কাষ তে বিচাৰো মেঘালী, মেঘালী, আ ভিতৰখনত কি কৰি আছ? সোনকালে নানো কেলে? গৈছো। এই আইতাজনী কি যে বস্তুবোৰ খাই নহয়, বিচাৰিও নাপায়। মেঘালী, মেঘালী, আহিছো আহিছো। আইতা, এইবোৰ নেখালে নহয়নে? হাতত লওঁতেই মূৰটো ঘূৰাই যায়। তামোলৰ লগত মলা ধপাতৰ জুতিকি তহঁতে কি বুজিবি? যা যা, ভালদৰে গাখীৰ অকণ দি চাহ অকণ বনাই। চাহ অলপ আগতে খাইছিলাহে? হে, খাইছিলো নেকি? তো হে, কেতিয়া আকৌ খাবানে? নহয় অ, তোৰ হাতৰ চাহ কাপৰ সোৱাদেই বেলেগ, সেইকাৰণেহে কৈছো। যা যা, চাহ আন, খাও খাও। কিনো খাও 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 কৰি থাকা, দিম নহয় চাহ। আইতা, তাৰ আগতে এঠাইৰ পৰা আহিবলৈ দিবা। আকৌ কলৈ যাওঁ? খুৰাৰ আহিব হৈছে, সি আহি ঘৰত নাপালে হুলস্থুল লগাব। একো নহয়, সোনকালে আহিম, মিনতি বৌয়ে মাতিছে কাৰণেহে। তোৰ কিন্তু সিহঁতৰ ঘৰলৈ অহা যোৱা কৰাটো বেছি হৈছে দেই, অলপ গা বচাই ফুৰাটো ভাল। নবৌয়ে মাতিছে কাৰণেহে। তাতে আকৌ আজি প্ৰতুলদা অহাৰ কথা আছে।
হয়নে? সেইকাৰণে বোলা মোৰ একেবাৰে গামত হাতখন হাতখন হৈ আছে। যা যা হাউতকে আহিবি। আইতা তুমি ইমান ভাল। সৰু ভাইটি, হব হব, ভালে ভালে আহি পালা। অঁ নবৌ, এই দিয়া দিয়া দিয়া, মোকে দিয়া। গাড়ীখন গলগৈ যে সৰু ভাইটি। ভাড়া গাড়ী ৰৈ থাকিবনে? ভাড়া দিলো গুচি গ'ল। কেতিয়া কৈছে আমাৰ নিজাকে এখন গাড়ী হব? ৰবাচোন নবৌ, মইনো চাকৰি থোমা হৈছে কেইদিন, ইফালে ঘৰ সজাৰ কামো আধৰুৱা হৈ আছে, হব লাহে লাহে। ইমান চিন্তা কৰিছে কিয়? কথাটোহে কৈছো, এতিয়াই কিনা হলে উঠি ফুৰিব পাৰিলোহেঁতেন। পিছত হবলা নোৱাৰিবা। তুমি আৰু বিয়া কৰোৱাৰ পিছত আমাক উঠাবলৈ সময় হব জানো? তোমাৰো দেখিছো গাড়ীৰ চিন্তাই বৰকৈ খেদি ফুৰিছে নাই নবৌ। এতিয়া কোৱাচোন দেউতা ক'ত? বোধহয় বিচনাত। আৰু দাদা? স্কুলত। নবৌ, পুতুকন দাইতিহঁতৰ খবৰ কেনেকুৱা? খুৰীদৰ অসুখ বুলি শুনিছিলো। এৰা, ভাল কথাটোকেই সুধিছা। আজিকালি আমাৰ ফালে কেৰাহী কেও নাচায়। বোলা বোলা ভিতৰলৈ বোলা। একেবাৰে লাটকুপনত ওলাইছে। গাড়ী ভাড়া কৰিহে ঘৰলৈ আহে, নিজৰ গাড়ী হলে কি চালাহে? বানপানী নহয়, ভূমিকম্প হব। লাটকুপনৰ পুতেক এতিয়ালৈকে শুই থাকিবলৈ আহিছ? ৰাতিপুৱা ৰাতিপুৱা মুডটো খাৰাপ কৰি নিদিবিচোন। এতিয়াও তোৰ কাৰণে ৰাতিপুৱাই আছে গজামূৰ্খ। তিনিবাৰকে মেট্ৰিক ফেল মাৰি লাট গৱৰ্ণটো হৈ তিনিআলি চাকত আড্ডা মাৰ। হেৰু, মোৰ ঘূৰ শত্ৰু প্ৰেম ককাইদেউ পুতেক সেইটো পুতুল চৰকাৰী চাকৰিয়াল হৈ ঘৰ সোমাইছেহি। সিটো তোৰ কাণ সমনীয়া, তোৰ লাজ লগা নাইনে? লাজ কৰিব লগা কিটো আছে? মাথাত মাল কম আছিল, চাকৰিয়াল নহলো নাই। কিন্তু তইতো আন্দোলন কৰা মানুহ আছিলি, কমচে কম মিনিষ্টাৰ এটাকে হ'ব পাৰিলিহেঁতেন। কি কলি গজামূৰ্খ, বিচনাত শুই শুই সপোন দেখিবলৈ আহিছ? এনেকে ডিষ্টাৰ্ব কৰি নাথাকি দে, বিচনাতে বেটি একাপ দে, তাৰপিছত উঠিম যা। সৰু ভাইটি, এতিয়া সুধা চাহ একাপকে খোৱা, লুচি ভাজি পিছতো খাবা, মেঘালীও অহা কথা আছে। মেঘালী? মই আহিম বুলি তাই জানে নেকি? ঔ জানেতো। কোনে ক'লে? মই ক'লো। নবৌ, এইখন লোৱা, বজাৰ কৰিবলৈ সময় নাপালো নহয়, যেনে তেনে আনিছো আৰু। এইখন এখন কাৰ চাদৰ? মানে মেঘালী, ভাল লাগিবনে তাইক? জানো, তুমিহে জানা।
চাদৰখন কেনেকুৱা লাগিছে? বেয়া লাগিছে। কিয়? মোলৈ চাদৰ আনিবলৈ কিহে পাইছিল? আৰু কালৈ আনিব লাগে, এখন নবলৈ আৰু এখন তোমালৈ। এইটো কি বেয়া কথা হ'ল নেকি? বেয়া কথা হ'লতো, এইবোৰ বস্তু কিনাৰ আগতে ঘৰখনৰ কথাহে চিন্তা কৰিব লাগে। আৰু এতিয়াতো বৰদেউতা আৰু অজিতদাৰ কথা তুমিয়ে ভাবিব লাগিব। ভাবিম, মই ভাবিম। কিন্তু আমাৰ ঘৰৰ অভাৱৰ লগত তোমালৈ অনা চাদৰখনৰ কি সম্পৰ্ক আছে? দেউতা, আপুনি কথাটো চিন্তা কৰিলেনে? কোনটো কথা? আপুনি পাহৰিলেই মই যে আপোনাক মাটিৰ বন্ধক খোলাৰ কথাটো কৈছিলোঁ। ৰহচোন, সৰু ভাইটি আহিছেহে, তাৰ আগত কথাটো উলিয়াব লাগিব। সি পঢ়ি থাকোঁতে বন্ধকত থোৱা মাটি এতিয়ালৈকে মোকলাবই পৰা নাই। মোৰ স্কুলখন গ্ৰাণ্ট হোৱানো কিমান দিন হৈছে, মাটি বন্ধক মোকলোৱাৰ কথা চিন্তা কৰিব পাৰোঁ নেকি? অকল মাটি বন্ধক মোকলোৱাটোৱে নহয় নহয়, ঘৰখনত আৰু কিমান কাম বাকী আছে সেইটো মইহে বুজিছোঁ। ইফালে দদাইদেউহঁতৰ আমাৰ প্ৰতি যিহে ঈৰ্ষা, গোটেই গাঁওখনতে চিঞৰি চিঞৰি কৈ ফুৰিব যে এটাই চাকৰি বাকৰি কৰি ঘৰখনৰ একো এটা কামেই কৰিব পৰা নাই। মোৰ বেমাৰটোহে চকুত পৰিল। আমাৰ কথা সিখন ঘৰত কি ওলাই আছে কাণখন পাতি এবাৰ নুশুনেগৈ কিয়? কি ওলাইছে? আমি বোলে সিহঁতৰ কথা চিঞৰি চিঞৰি মানুহৰ আগত কৈ ফুৰো, আপুনি বোলে টুটকীয়া নাৰায়ণ হয় নেকি? লাট গভৰ্ণৰৰ পুতেকে ভেঞ্চাৰ স্কুলত চাকৰি কৰিয়ে ইমান ফটফটনি। ৰ, ময়ো মজা দেখুৱাও। টেবলেট কালিলে নাই? পাহৰিলো। ধুমধাম খা, ধুমধাম খা, যুদ্ধলৈ সাজু হবৰ হ'ল। তুমি যে তাইক মাতি মাতি আনা, সিহঁতৰ ঘৰৰ মানুহে কথাটো জানে নে নেজানে? কি হল নো ইমান টেট টেটকে বজাবলৈ? মই বোলো আন কোনোবাহে আহিল নেকি? মেঘালী কত? কিয়? বজাৰৰ বেগটো ধৰিব লাগিছিল। তাই ধৰিলেহে হয়নে? হেৰি, মিনতী যে পটুলৰ নবৌৱে তাই মাতি পঠিয়াইছিল, সেই গতিকে গৈছে, আহিব এতিয়া। এইবোৰ কিন্তু খুব বেয়া কথা, সিহঁতে মাতিলে বুলিয়ে তাই কিয় যাব লাগে? এৰাও, মোৰ কথাটো ভাবিবলৈকে নহ'ল। হোমৰ গুৰিৰ পৰা বিয়া ভঙা আমি নিজ চকুৰে দেখিছো, ভগৱানে নকৰক। প্ৰতুলৰ মনটো যদি আনফালে ঢাল খায় আমাৰ নাকটো ক'ত থাকিব? কৈ দিবি তাইক আমাৰ ঘৰৰ ছোৱালীয়ে এইবোৰ কাম কৰা নিষেধ। সৰু ভাইটি, মেঘালীক একেবাৰে ঘৰতে থৈ আহিবা, নহলে খুৰাই বেয়া পাব নহয়। হ'ব দিয়া, তুমি চিন্তা কৰিব নালাগে, তুমি যেনেকৈহে কথাবোৰ কৈছা তাই যেন একেবাৰে সৰু ছোৱালীহে। কি যে কৰিব, যেনেকে গা ঘেলাই গৈছে, অ পৃথিৱীত এনেকুৱা কাম যেন কোনো কৰিহে পোৱা নাই। বৰ মানুহ চিতাবলৈ আহিছ? তোমাৰ লগত আহি কেনেকুৱা লাগিছে জানা? কেনেকুৱা লাগিছে? সৰুৰ ঘৰত যেন আঠমঙলা খাবলৈহে আহিছো। দুষ্টটো কৰোবাৰ, এতিয়া এইবোৰ কথা ভাবিবলৈ লাজো নালাগে। আৰে, ইয়াত লাজ কৰিবলৈ কিটো আছে? হ'ব প্ৰভু ঈশ্বৰ, পৰীক্ষাৰ পিছত তুমি যি কৰা কৰি থাকিবা, এতিয়া মাত্ৰ আইতা আৰু খুৰাৰ গালি খাবলৈ সাজু হৈ থাকা। কিয়? কিয় মানে? গাভৰু ছোৱালী এজনী হৈ অতসময় লোকৰ ঘৰ এখনত সোমাই আছো, সেয়া কি ধেমালি কথা নেকি? এক মিনিট, এক মিনিট, কাৰ ঘৰত সোমাই আছিলো বুলি কৈছিলা? আকৌ এবাৰ কোৱাচোন। লোকৰ ঘৰত? তাৰ মানে তুমি আমাৰ ঘৰখনক এতিয়াও লোকৰ ঘৰ বুলিয়ে ভাবি আছা? ভাবিমতো, মই কিবা তোমালৈ বিয়া হৈ আহিছো নেকি?
কলা তুমি? বিয়া নোহোৱাকৈ কি নিজৰ বুলি ভাবিব নোৱাৰি? যি কথা, ৰাস্তাৰ ওপৰত কেনেকুৱাখন কৰিছে চোৱা, লাজো নালাগে। এই দিয়া বুলিছো নহয়।
শব্দৰে খেলো, শব্দৰ খেল, শব্দৰ সতে চুবতি মাৰো। সমগ্ৰ অসমত এতিয়া শব্দৰ খেল, শব্দৰ খেল খেলি আলোড়ন সৃষ্টি কৰা চি এছ চি বাৰ সোণাৰুৰ হালধীয়া হাঁহিৰ শব্দই ভি চি ডিৰ ৰূপ লৈ অতি শীঘ্ৰেই আপোনাৰ মন প্ৰাণ ৰঙে ৰসে ভৰাই তুলিবলৈ সাজু। ফুল ফুলিছে কি, ফুল ফুলিছে কি, সুৰ বাজিছে কি, সুৰ বাজিছে কি, সোণাৰুৰে হালধীয়া হাঁহি, সোণাৰুৰে হালধীয়া হাঁহি। কাৰ বুকুৰ মৰমৰ উম্পাই সোণাৰুৱে হাঁহিছে, হালধীয়া প্ৰেমৰ নিচান উৰুৱাই কোনে গায় সেউজ সেউজ গান, জানিবলৈ বুজিবলৈ অপেক্ষা কৰক। সোণাৰুৰ হালধীয়া হাঁহিয়ে আপোনাৰ মন প্ৰাণ উজ্বলাই তুলিব এই বসন্ততে। সোণাৰুৰ হালধীয়া হাঁহি চি এছ চি বাৰ, সোণাৰুৰ হালধীয়া হাঁহি। মেঘালিক তুমি মাতি নিছিলা? নাই মাতা, মই আহিছো বুলি নবৌয়ে খবৰটো দিলে নেকি? চাকৰিলৈ কেতিয়াকে যাবা? চাওঁচোন দুদিনমান থাকি যাওঁ নেকি? অ', তাৰ মানে এইকেইদিন মেঘালি তোমালোকৰ ঘৰলৈ গৈয়ে থাকিব লাগিব? তেনেকুৱা কথাটো নাই, আপুনি কিয় সুধিলে কৰাদেউ? নাই, তুমি এইকেইদিন ঘৰত থাকিবাতো, সেইকাৰণেহে সুধিছো। আপোনাৰ কথাৰ সুৰটো মই বুজি পাইছো কৰাদেউ। আচলতে কি জানে, মেঘালিক আমাৰ ঘৰৰ কোনেও লোকৰ ছোৱালী বুলি নাভাবে। আমি কি তোমাক লোকৰ ল'ৰা বুলি ভাবো? হা, কিন্তু তোমালোকে কিছুমান কথা বুজি চোৱা উচিত। শুনা, শেৱালি ফুল শৰৎকালৰহে সম্পদ, গ্ৰীষ্মকালত শেৱালি ফুলৰ কোনো মূল্য নাই। মই এতিয়া যাওঁ ঠিক কৰাদেউ। ৰবা ৰবা, চাহ নোখোৱাকে যোৱা নে, মানুহ মাৰিবা নে কি? বিয়াখন কেতিয়া পাতিম বুলি ভাবিছা? চাওঁচোন। চোৱা প্ৰতুল, তাই মাক বাপেক নোহোৱা ছোৱালী, সৰুৰে পৰা তুলি তালি ডাঙৰ দীঘল কৰিলো, আমাৰোতো এটা দায়িত্ব আছে। খুৰাদেউ, মেঘালী আৰু মোৰ মাজৰ সম্পৰ্কটো লুকাই চুৰকৈ ঘটা সম্পৰ্ক নহয়, এই কথাটো আপোনালোকেও জানে আৰু আমাৰ ঘৰখনেও জানে। মাথো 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 কি? আমাৰ ঘৰখনৰো কিছুমান সমস্যা আছে, সেইকাৰণেহে মই তোমাক কথাটো সোঁৱৰাইহে দিছো। ইমান লৰালৰি কৰাও ভাল নহয়। বৰ্তমান তোমালোকৰ দদায়ৰ লগত সম্পৰ্কটো কেনেকুৱা? মাজে মধ্যে। চাবা, যিয়ে যি বুলি নকওক, তেওঁলোকৰ প্ৰতিও তোমাৰ দায়িত্ব এটা আছে। মই সেইটো কথা ভালদৰে বুজি পাওঁ খুৰাদেউ। ঐ ঐ ঐ, মৰিব নজলে ফুটুকন, ইয়াত গোবৰ পেলাব নালাগে বুলি মই তোক সদায় কৈ থাকিব লাগিব নেকি? মোক চম্ভালি কথা কবি দেই কোৱাইদেউ, মোৰ জমিনত মোৰ গৰুৰ গোবৰ পেলাইছো, ইয়াত মাত মাতিবলৈ তহঁত কোন? অ', মোৰ ল'ৰাটোৱে চৰকাৰী চাকৰি কৰা দেখি গা পুৰিছে, কেইদিনমানৰ পিছত সি যেতিয়া ইয়াত ভাল ঘৰ এটা সাজিব, তহঁতো দেই পুৰি মৰিবি। ঐ, তোৰ ল'ৰাই তোৰ জমিনত ভাল ঘৰ সাজি তহঁতক ৰাখিব, মোৰ আগত দেই পুৰি মৰিবলৈ কিহে পালে? এনেকৈ গোবৰৰ দমৰ মাজত কি ঘৰ সাজিব পাৰে? মোক চম্ভালি কথা কবি, তোৰ ধেমাকি কিন্তু সদায় সহ্য কৰি নাথাকি। মাষ্টৰ দেখাবলৈ আহিছ, তোৰ নিচিনা ভেঞ্চাৰ স্কুলৰ মাষ্টৰ বহুত দেখিছো। এই,
সদায় ভেঞ্চাৰ ভেঞ্চাৰ কৈ নাথাকিবি দেই। মোৰ স্কুল কেতিয়াবাই ক্ৰাঞ্চ হৈ গ'ল আৰু কাক মাষ্টৰ বুলি হাঁহি থাকো। সাধাৰণ কথাটাৰ কাৰণে তহঁতৰ এইবিলাক কৰিবলৈ লাজ লগা নাই? সি যে ধেনুকাৰ লৈ ওলাই আহিছে সেইটো কি সাধাৰণ কথা? হ'ব, তহঁত এতিয়া ভিতৰলৈ যা। সঁচা সঁচিকৈ যদি কাৰ্পাত সোমাই গ'লহেঁতেন কি হ'ল হয়? বলা বলা ভিতৰলৈ বলা, দেউতা আপুনিও বলক। তোৰ হাতত ধেনুকাৰ লবলৈ লাজ লগা নাই? কাৰ্পাতত আচল মাল নাই নহয়, এয়া এইটো কাগজৰহে, ভয়হে দেখুৱাইছিল। মা হেৰি কি চাই আছে, ল'ৰাটো গালখন গোটেই ফুলাই পেলালে। দাইটি, দুই ঘৰৰ মাজত গোবৰৰ দম থকাটো বেয়া কথা, পাৰিলে ঘৰ এটাও সাজিম, গোবৰৰ দমটো আঁতৰ কৰি পেলা। তহঁতো লাট গৱনৰ দৰে আছ, মই মানুহটো কেনেকৈ আছো এবাৰ ভাবি চাইছ জানো? ল'ৰাটো হ'ল অকমান্য, গোবৰৰ দমটো ইয়াৰ পৰা নিওঁ বুলিলে মই কেনেকৈ নিওঁ? এই টকা পাঁচশ ল, হাজিৰা মানুহ মাতি দমটো পৰিষ্কাৰ কৰি পেলা। চাচোন চা, অজিতে গোটেই জেগাখনো ভাঙি পেলালে নহয়। তই ভালে আছ নহয়? ঐ, এইবোৰ কথা ককাইটোক একেবাৰে নকবি দেই, সি একদম সহ্য কৰিব নোৱাৰে। বনা বনা, ঘৰ বনা বনা। অকল ঘৰ বনোৱাই নহয়, তহঁতে আশীৰ্বাদ কৰিলে এইখন চোতালত বিয়া এখনো হৈ যাব পাৰে। কাৰ? তোৰ বিয়া? কিনো অলপতে বিয়া বিয়া কৰি থাকা, এই বিয়া কথাবোৰ কৈ মোক উত্তেজিত কৰি নতুলিবাচোন। মই মাকজনী হৈ এতিয়া মনে মনে বহি থাকিম নে? ছোৱালীৰ উপযুক্ত বয়স হ'ল, পঢ়া শুনাও শেষ, মোৰ মনলৈ এতিয়া বিয়াৰ চিন্তা নাহি আৰু কি চিন্তা আহিব? চোৱা অৰুন্ধতি, বিয়া নিশ্চয় ৰেলৰ টিকট বুক কৰা দি বুকিং কৰা এটা ব্যৱস্থা নহয়, ইয়াৰ কাৰণে ভাগ্য লাগে, ভাগ্য। ইমানকৈ যে ভাগ্যৰ কথা কৈ আছে, প্ৰতুল বৰাৰ কথাটো এবাৰ ভাবিছেনে? কোন প্ৰতুল বৰা? পাহৰিলা? সেই যে পঢ়ি থাকোঁতে তুমি টকা দি সহায় কৰিছিলা, এতিয়া যে চাকৰিত নতুনকৈ জইন কৰিছে। অ' হয়তো, তেওঁতো আগতে আমাৰ ঘৰলৈ আহিছে। চাকৰিত জইন কৰিয়ে প্ৰথম মিঠাই টোপলাটো আমাৰ ঘৰলৈকে লৈ আহিছে। আহাইতো তোক ভালদৰে চিনি পায়, কথাটোতো তাইৰ ফালৰ পৰাই প্ৰথম আহিছে। তুমি বহুত দিনৰ মূৰত ভাল কথা এটা ভাবিছা, কথাটো আশাৰ লগত আলোচনা কৰা ভাল হ'ব নেকি? তাই ক'ত? মাজনী শুনাচোন, কি আইতা? আ মেঘালী, তই কথাবোৰ কেলেই পাহৰি যাও? কি কথা আইতা? আ তোক মই হাই ৰূপহীক পকোৱা সূতা দুমুঠা দি থৈ আহিব কোৱা নাছিলো, দিলিনে? পাহৰিবিতো, দৰা বৰণৰ গামোচা দুখন এতিয়াই যদি বৈ কাটি নথওঁ তেতিয়াহ'লে সময় মূৰত ক'ত বিচাৰি ফুৰিমগৈ? যা, এতিয়াই দি থৈ আহিবিগৈ। দানৰে কপ ফুল ভাল পোৱানে তুমি, আকাশৰ নীলাবোৰ ভাল পোৱানে? কিয়
মোকে মৰম কৰানে, জানই সঁচাকৈ মোকেনো ভাল পোৱানে, ৰাতি টোপনিতে মিঠা সপোনতে তুমি মোকে বাৰু দেখা পোৱানে, মোকে বাৰু দেখা পোৱানে, ও মৰম কবানে এবাৰ কবানে, তোমাৰ মৰম পালে একোৱেই নালাগে, ও মৰম কবানে এবাৰ কবানে, তোমাৰ মৰম পালে একোৱেই নালাগে। তুমি জান জুৰি নদীখন ভাল পোৱানে, তুমি ফুলে ভৰা ফুলনি ভাল পোৱানে, তুমি সঁচাকৈ মোক মৰম কৰানে, তুমি মোক বাৰু নিজৰ কৰি ল'বানে, মিঠা মোহনীয়া আশা বৰণীয়া মোৰ তুমি বাৰু পূৰাই দিবানে, তুমি বাৰু পূৰাই দিবানে, দেখা কবানে এবাৰ কবানে, মোৰ তুমি দিলে একো কি নালাগে, দেখা কবানে এবাৰ কবানে, মোৰ তুমি দিলে একো কি নালাগে।
চৌবিশ আৰু এক সাতাইশ আৰু এবাৰ আঠাইশ ক'ব নোৱাৰ কি কৰি আছ এই মোৰ কেলকুলেশ্যন মিলি গ'ল বিহু খৰচাৰ কথা আছে আহি যাওঁ ঘৰলৈ যাম যোৱা মূৰ্খ আহ মোৰ লগত বত্ৰিশ দেখা নাই গছ পুলি ৰুইছো ইয়াত গছ পুলি কিয় ৰুইছ নিজৰ সীমাৰ ভিতৰত ৰ খুচিকা বাট হাতী কাটাত বৃক্ষ ৰোপণ কৰিমেই আমাৰ মাটিত গছ পুলি ৰুবলৈ তহঁতক কোনে অধিকাৰ দিলে মাটি ভোগ কৰিব লাগে ককাইদেউ সোধোঁ এইখিনি মাটি কাৰ ভাগত পৰিছে তহঁত তহঁত এদিন মাটি খাই খায়ে মৰিবি কৈ থলো ঐ মাটি খাই মৰিম তহঁতৰ পৰা কলৰ বাকলি এটাও নানো কৈ থলো ডাঙৰ মানুহ দেখুৱাবলৈ আহিছ খবৰদাৰ আমাৰ মাটিত গছ পুলি নুৰুবি আছে নেকি গছ পুলিৰ হাত দিছাচোন কি কৰিবি হা কি কৰিবি কি কৰিম কি কৰিম দেখিছ এইখন দেখিছ ঘূৰাই লাজ নাই তহঁতৰ আদৰ্শ দেখা নাই আমাৰ সীমাৰ ভিতৰত গছ পুলি ৰুইছে আহা এতিয়া তই ভিতৰলৈ যাচোন দাইটি সীমাটো তহঁতে ঠিক কৰি নেপেলাওঁ কিয় এই কথাটোতো মই বাৰে বতি কৈ থাকো সীমাৰ কাৰণে কত মানুহ কটা কটি হয় মই পাৰিলে আজিৰ ভিতৰতে পকা খুটিব সীমালৈ মানুহে কাজিয়া কৰে নেকি তই ক'লেই হ'বনে ইয়াত খৰচাৰ কথা আছে নহয় কিমান লাগিব পাঁচশ ধৰ নিজৰ ভিতৰতে এইবিলাক ভাল লাগে নেকি অঁ সৰু ভাইটি দিয় যদি আৰু দুশ টকা বাঢ়াই দে কিয় খুৰীয়ে বিচনাত পৰি আছে পাৰিলে ডাক্তৰ এটা ওচৰলৈ নি পেলাই দেখুৱাওঁ গৌ দুশ নহয় আৰু পাঁচশ টকা ল খুৰীদক ভাল ডক্টৰ এজনৰ ওচৰত দেখুৱাই সেইকাৰণে ঘৰখনত ডাঙৰ মানুহ এটা লাগে বুজিছ সৰু ভাইটি সৰু ভাইটি অঁ নবৌ বলা মেঘালী অ কি হল চকু মোহাৰিছ দেখোন জানো পা চকুটো লৈ থকাৰ নিচিনা লাগিছে হয় নেকি অ বাও চকু লৰিছে তুমি চাগৈ আহিবা মনে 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 চকু বুদাই ধৰিবা ঐ আহিছে নেকি জানো অহাৰ কথা আছিলে সিয়ে আহিছে চাগৈ তই সাউতকে খবৰটো লৈ আহ বিহু খাবলৈকো মাতি আহে যা খুৰাই বা আকৌ কি কয় কিটো ভাবিব তই বিহুৰ বতৰত ইজনে সিজনক মৰম যাচিব তাক কোনে বাধা দিব পাৰে যা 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 আইতা মোক আপুনি ধৰিব পাৰিছেনে বৰুৱাদেউ আপুনি মানে ঠিক ধৰিব পৰা নাই নহয় মনাদি বৰুৱা আইজনী মোৰ ছোৱালী আশা
হব হব মাজনী হব দে তেরি দেখিছানে ইমান আপন মানুহজনক মই কেনেকে পাহৰি গলো আপোনালোকে পুৰণি চিনাকিবোৰ পাহৰিলে মই কিন্তু ঠিকে মনত ৰাখিছো আহক আহক হেৰা কোন আহিছে জানো ওলাই গৈ নোচোৱা কিয় বুজিছে বৰুৱা দেউ এখেতে টকা পইচা দি সহায় নকৰা হাতেন আজি মোৰ ল'ৰাই পঢ়িব নোৱাৰিলে জানো জানো এখেতে কৈছে নহয় এখেতৰ উপকাৰ মই কেতিয়াও জীৱনত পাহৰিব নোৱাৰো নমস্কাৰ অঁ এয়া মোৰ বৰ পুত্ৰ অজিত অঁ প্ৰতুল কৰ সি ঘৰলৈ আহিছেনে আহিছে ৰ'ব মই মাতি দিছো প্ৰতুলদা কিমান দিনৰ ছুটিলৈ আহিছে বাৰু বিহু খাইহে যাব নেকি মা বিহুতে প্ৰতুলদাক আমাৰ ঘৰলৈ যাব কবাচোন প্ৰতুল মানে আমাৰ সৰু ভাইটিয়ে আপোনালোকক চিনি পায় নেকি আপুনিহে পাহৰিছে আপোনাৰ ল'ৰাই কিন্তু ঠিক মনত ৰাখিছে চাকৰি পায়ে মিঠাই লৈ গৈছিল ন মা এইটো কৃতজ্ঞতাৰ চিন মই তাক আপোনাৰ ধাৰটোৰ কথা সোঁৱৰাই থাকো আপুনি কি কয় বৰাজু মই আপোনাক ধাৰ সাৰিবলৈ আহিছো বুলি ভাবিছে নেকি এ নাই নাই জানো ধৰিবই পৰা নাই আমাৰ সৰু ভাইটিৰ চিনাকি নেকি তুমি আহিছা ভালেই হ'ল মোক অলপ সহায় কৰি দিবা ঠিক আছে লোৱা ভিতৰত কি কৰি আছিলা গলেহে দেখিবা খুৰীদেউ আপুনিও আহক ভিতৰত নবৌহঁতো আছে বৰাদেউ কওক আজি মই আপোনাৰ ওচৰলৈ এটা বেলেগ কথালৈ আহিছো কেনেকুৱা কথা চাওক আপোনাৰ ল'ৰা উপযুক্ত হ'ল আৰু মোৰ ছোৱালীও উপযুক্ত হ'ল আশাই মোৰ একমাত্ৰ ছোৱালী যদি বেয়া নাপায় আমাৰ পুৰণি চিনাকিটো আৰু বেছি মজবুত কৰি পেলাওঁ নে কি কয় কথাটো হয় কিন্তু দেউতা খুৰাদেউ চাহ দিছো বলক অহ দিয়া দিয়া বৰাদেউ মই কিন্তু বৰ আশা কৰি আহিছো সন্ধিয়া ঘৰলৈ গৈ গা বিষাইছে বুলি নকবি আকৌ তই যিহে আলস বোৱাৰী বৰ ভাল লাগিল বুজিছা আমি আজি আহি খাতা খুলি দিলো এতিয়া ল'ৰা ছোৱালীয়ে চেঞ্চুৰি মাৰিলেই কথা বৰাদেউ কথাখিনি ভালকৈ পাতিবলৈ এদিন আহিম হয় আজিলৈ আহো ভাল ভাল মানুহজনৰ কথাৰ সুৰ দেখোন বেলেগ কিয় আহিছিল বোধহয় বিয়াৰ কথাৰে কাৰ বিয়াৰ কথাৰে কাৰ হ'ব আৰু সৰু ভাইটিৰ সৰু ভাইটিৰ বিয়া মানে বুজা নাই লগত লৈ অনা যি একজনী দেখিও তুমি বুজা নাইনে কথাটো ভাল হ'ব নেকি একো বেয়া নহয় দিয়া ছোৱালীজনী আমাৰ ঘৰৰ লগত ভালদৰে মিলিব মেঘালী কি হৈছে তোমাৰ তুমি কান্দিছা কিয় নবৌ মেঘালী এনেকৈ গুচি গ'ল যে সকলো জানি বুজো অকৰা ভাও দৌৰিবলৈ নাহিবা মেঘালীৰ নিচিনা এগৰাকী শান্তশিষ্ট ছোৱালীক ঠগিবলৈ তোমাৰ অকণো বেয়া লগা নাই নবৌ তুমি এইবোৰ কি কৈছা তোক তোক মই কিমান বাৰ কৈছিলো সেইখন ঘৰৰ লগত বেছি হলি গলি নকৰিবি কি পালি কি পালি তই আজি এইখন ঘৰৰ মান সন্মান সকলো শেষ কৰি পেলালি
তাই সুখত চাবলৈ মই ইমান দিনে বাচি আছিলো, এতিয়া কি কৰিছো কি দেখিছো মই। মাতিনো কি বলি তোমাক, মাতি মই কি বলি, মাতি মই কি বলি তোমাক, মাতি মই কি বলি, জোনালি নে সোনালি নে মাতি তোমাক মেঘালি বলি, ও মাতি তোমাক মেঘালি বলি, তাতো যদি নভরে মন জান কই মাতি এইটো ডিজাইন বেয়া লগা নাই হে,
দেউতাৰ যে নহয়, এইটোতো একেবাৰে কমন ডিজাইন। আজিকালি আগলতি কলাপাত সকলো কাৰ্ডতে থাকে। এইবোৰ লৈ কোনে মাথা মাৰি থাকে? মাজনী, দুৱৰাক কৈ কালিৰ ভিতৰত এটা ডিজাইন তৈয়াৰ কৰাবা। বিয়াৰ ডেটটো ঠিক হলে চিঠিখন চপাবলৈ কিমান পৰ? বাৰু, কি হল, আপুনি একো নকলে যে? দেউতা, এতিয়া আপুনি মত দিলে সৰু ভাইটিৰ বিয়াখন পাতিবলৈ বেছি সময় নালাগে। জানো এইবোৰ কি হৈছে, মই একো ধৰিবই পৰা। ধৰিবলৈ কিটো আছে? ইমান ধনী মানুহৰ ঘৰৰ ছোৱালী বিয়া পাতিবলৈ পোৱাটো আমাৰ বাবে সৌভাগ্যৰ কথাহে। এইখন বিয়াত মত দিলে মেঘালীক আমি অপমান কৰা নহবনে? বাদ দিয়ক দেউতা, আজিকালি মান অপমানৰ কথা কোনে চিন্তা কৰে? আজিৰ যুগত আচল বস্তু হল টকা। মোৰ লগত কি কথাটো আছে? সৰু ভাইটি যেনেকৈ সুখী হ'ব বিচাৰে তেনেকেই হওক, সৌ তাৰ কথাটো। বিশ্বাস কৰা নবৌ, মই একো ভাবিবই পৰা নাই। মই কাৰোবাৰ ওচৰত বিক্ৰীৰ বাবে সাজু হৈ উঠা নাইতো। ভাবা, হাজাৰ হলেও তোমাৰ ইয়াতে এটা নিজৰ সিদ্ধান্ত থকাটো ভাল। আমাৰনো কি কথা? তোৰ গাড়ীত আমাৰ ঘৰৰ বস্তু এটা থাকিল, নিবলৈ আহিছো।
বলা মেঘালী, মই তোমাক একেবাৰে নিবলৈ আহিছো। মোৰ পৰা আৰু তোমাক কোনেও আঁতৰ কৰিব নোৱাৰে। মেঘালী, এই চিঞৰ বাখৰ কৰি পেচাব আহে নলবি। চোৰে নেৰে চোৰ প্ৰকৃতি, কুকুৰে নেৰে চাই, যা যি প্ৰকৃতি মৰিলেও লগতে যায়। এই ড্ৰাইভাৰ, গাড়ী ষ্টাৰ্ট দে, বাইদেউ খবৰটো দিওঁ। মদ মা পাবলে লাগনি।
এক দুই তিনি চারির অভূতপূর্ব সঁহারি আর আশীষে সিক্ত হই অসীমৰ নব প্রয়াস এক দুই তিনি চারি ব্রহ্মা আদি করি মোহনীয়া যাদুরে এক দুই তিনি চারির গায়িকা রিম ঝিম প্রডাকশনের পরিবেশনারে উঠিছে উজলি এক দুই তিনি চারি ব্রহ্মা আদি করি